হ্যালো ভিউয়ার্স, ওয়েলকাম ব্যাক টু মাই চ্যানেল। আজি মই মটৰ ঘুগনি বনাম বিটৰ সৈতে। মই মটৰখিনি ভালদৰে 3-4 ঘণ্টামান তিয়াই থৈছিলোঁ। এতিয়া মই প্ৰেছাৰত ভালদৰে বইল কৰি ল'ম, 3-4টামান হুইচেল দি ল'ম। মতে পানী দি লৈছোঁ আৰু অলপমান নিমখ দি ল'ম। মটৰখিনি মোৰ ভালদৰে বইল হৈ গ'ল। মই এটা পেষ্ট বনাই ললোঁ। ইয়াতে দিছোঁ মই আদা, নহৰু, পিঁয়াজ, অলপমান বিট দি দিছোঁ আৰু অলপ শুকান মছলা দিছোঁ, জিৰা, ধনিয়া আৰু ৰেড চিলি পাউডাৰ দি দিছোঁ। তেলখিনি গৰম হৈ গ'ল, মই গোটা জিৰা কেইটামান দি দিছোঁ, তেজপাত এখিনি দি দিছোঁ। ইয়াতে মই মছলাৰ এই পেষ্টখিনি দি দিম। ইয়াতে বিট আৰু বিলাহী দিয়াৰ কাৰণে কালাৰটো খুব ধুনীয়া আহিছে। মছলাখিনি অলপ ভালদৰে ফ্ৰাই কৰি লওঁ। অকণমান হালধি দি দিছোঁ ইয়াত। মছলাখিনি ভালদৰে ফ্ৰাই হৈ গৈছে। এতিয়া মই বইল মটৰখিনি ইয়াতে দি দিম। ইয়াতে এতিয়া বইল কৰা পানীখিনি দি দিছোঁ। এতিয়া ভালদৰে উতল আহিব লাগিব। ইয়াত মোৰ ঘুগনিখিনি হৈ গ'ল। এতিয়া মই পৰিৱেশনৰ কাৰণে উলিয়াই দেখুৱাম। এয়া মই পৰিৱেশনৰ কাৰণে অলপমান উলিয়াই দেখুৱাইছোঁ। বিটেৰে বনোৱা মটৰৰ ঘুগনি যথেষ্ট টেষ্টি হয় খাবলৈ, কালাৰো খুব সুন্দৰ হয়, হেল্ডিও হয়। ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব চেনেলটো। থেংক ইউ।